Hey everyone, welcome back to my YouTube channel. Moi Vikas aru mor channel naam ase Vikas Vlog. Eta notun episode loi hokoloke swagotam janaisu aru aji ami ekhon farmot aisu aru ajikhon ami farmot aisu aji ekhon farm khonor naam ase Ma Lakshmi composite farm aru ekhon farmot eta brihot area motamoti ha paro saguli tar pisot gahori ittadike kori min palon gutei khini mane eta bahut brihot area mane farm hoy ase aru gotike aji episode to yar upore hobo gotike bolokson video to arambho koru সোণাপুৰ মোৰ ঘৰ সোণাপুৰ খিয়ালকাটি পথাৰ বৰুৱাবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত মোৰ ফাৰ্মৰ নাম হৈছে মা লক্ষ্মী কম্পোজিট ফাৰ্ম মই 2008 চনৰ পৰা ফাৰ্মৰ কাম আৰম্ভ কৰিছোঁ প্ৰথমতে মই খেতিয়ক আছিলোঁ খেতিৰ লগত 2-4টা হাঁহ মুৰ্গী পুহি পামঘৰ পাতি তাতে নিজাববীয়াকৈ উপাৰ্জন এটা কৰাৰ ৰাস্তা মুকলি কৰিছিলোঁ তাৰ পিছত আপোনাৰ লাহে লাহে গৈ বৰ্তমানৰ 2008 পৰা ব্যৱসায় হিচাপে ডাঙৰকৈ পাতিছোঁ আৰু প্ৰথমতে মই 150 চৰাই মুৰ্গী বন্দজা আৰু আপোনাৰ খাগী কেম্বেল 100 হাঁহেৰে উদ্বোধনী কৰিছিলোঁ আৰু 2008 পৰা 2011 চন পোৱাৰ লগে লগে মই আপোনাৰ 700 হাঁহ মুৰ্গী ৰাখিব পৰা কেপাচিটি লৈ আহিলোঁ তাৰ পিছত আপোনাৰ 2016-17 পৰা 4000 পৰা 5000 হাঁহ মুৰ্গী আৰু আপোনাৰ পাৰ বিভিন্ন ধৰণৰ চৰাই প্ৰজাতিৰ ৰাখিবলৈ আৰম্ভ কৰিলোঁ যোৱাবাৰ আপোনাৰ যিটো ভেটেনাৰী আন্তঃৰাষ্ট্ৰীয় মেলা হৈছিল প্ৰদৰ্শনী তাতো প্ৰদৰ্শনীমূলক ভাৱত লৈ গ'লোঁ তাতে মই কামৰূপ জিলাৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰিছোঁ আৰু বৰ্তমানেও মোৰ ফাৰ্মৰ পৰা পোৱালি উন্নত জাতৰ আপোনাৰ বনৰজা গিৰিৰজা টাৰ্কি ৰাজহাঁহ চীনাহাঁহ গোল্ডেন 300 আপোনাৰ খাগী কেম্বেল বিভিন্ন ধৰণৰ হাঁহ মুৰ্গী টাৰ্কি ছাগলী আপোনাৰ বিভিন্ন প্ৰজাতিৰ মাছ বিভিন্ন ধৰণৰ পোৱালি যোগান ধৰোঁ মই এটা অনুৰোধ কৰোঁ অসমৰ দৰ্শকসকলক যোনে যোনে এই ভিডিঅ'টো চাইছে সকলোকে মই অনুৰোধ কৰোঁ আপোনালোকে আগন্তুক দিনত যত্ন কৰক ফাৰ্ম গঢ়ি তোলাৰ বাবে আৰু নিশ্চয় আপোনালোকে সফলতা লাভ কৰিব আজি যিটো ভিডিঅ' চাইছে তাতকৈ আৰু আশা কৰোঁ ভাল ভিডিঅ' চাব পাৰিব মোৰ ফাৰ্মৰ আৰু আপোনালোকেও মনোযোগেৰে কৰি দেখুৱাব আৰু এনেকুৱা আমিও চাম আৰু চাব বিচাৰোঁ আৰু ভালদৰে আমি কৰিলে কিয় নহ'ব অসমখন আমি প্ৰগতিত আগবঢ়াই নিব বিচাৰোঁ বহিৰাজ্যৰ আশা কৰি বহি থকা আমাৰ আৰু এতিয়া সময় নাই নিজে নিজৰ দেশতে উন্নত কৰিব লাগিব নিজৰ জিলাতে প্ৰস্তুত কৰিব লাগিব খাদ্য সামগ্ৰী তেতিয়াহে আমি আগবাঢ়িব পাৰিম অসমখন নিজে নিজৰ হাতত প্ৰস্তুতি ল'ব পাৰিম আৰু এনেকুৱা আমি খাদ্যশস্য বনালে পৰৰ আশাবাদী হ'ব নালাগে মোৰ এটাই অনুৰোধ যুৱক যুৱতীসকললৈ যাতে অলপ মনোযোগ দি ফাৰ্ম খেতি শস্য কৃষিকাৰ্যত লাগে আগন্তুক কৃষিকাৰ্যকালত যাতে অসমৰ সকলো নিবনুৱাই যাৰ খেতি মাটি আছে যাৰ নাই তেওঁতো আৰু কৰিব নোৱাৰে যাৰ খেতি পথাৰ আছে সকলোৱে অলপ লাগিলে ভাল হয় আৰু খাদ্যশস্য উৎপাদন হ'লে আমাৰ দেশখনৰো অৰ্থনৈতিক অৱস্থা অলপ টনকিয়াল হ'ব আৰু আমাৰ ৰাইজৰো খোৱা বস্তু অলপ নাটনিৰ পৰা আমি বিৰতি পাম এয়ে কৈ মই মোৰ বক্তব্য সামৰণি মাৰিলোঁ
আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো ভাল পালে আৰু আহি থকা দিনত আৰু ভাল ভাল ভিডিঅ' আহি আছে আৰু নতুন নতুন ফাৰ্মাৰক আমি লগ কৰাম আহি থকা দিনত আৰু আজিলৈ ইমানেই আৰু আজি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো আজিলৈ ইমানেই বাই বাই